নিপকুয়ে পুনৰ খুলিলে চাৰিখনকৈ গেটেৰে পানী, প্ৰাণৰ আশংকাত ঘৰ এৰি পলায়ন। 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে বাগৰিছে পানী। দৈগ্ৰুঙৰ কেন্দুগুৰি মঠ সাউৰি ছিঙি নিলে ধনশিৰিৰ বানে। তালি টোপোলা বান্ধি সুৰক্ষিত স্থানলৈ গঞাৰ ধাপলি। নিপকুৱে চাৰিখনকৈ গেটেৰে সোমবাৰে পুনৰ পানী এৰি দিয়াৰ লগে লগেই নুমলীগড়ৰ ধনশিৰিৰ বানত প্লাৱিত অৰ্ধ শতাধিক গাঁও। নিপকু সৃষ্ট বান বিভীষিকাই দৈগ্ৰুঙৰ কেন্দুগুৰিৰ মঠ সাউৰি ছিঙি নিয়াৰ লগে লগেই ন ন অঞ্চললৈ সোমাইছে পানী। নিজৰ সপোনৰ ঘৰখন তবাদেই খেতি পথাৰৰো সকলো শেষ কৰিলে দৈয়াং নৈৰ বানে। মৰঙীৰ দুখুতিমুখৰ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰেও বাগৰিছে পানী। বৰ্তমান 2 শতাধিক পৰিয়াল জলবন্দী হৈ আছে নুমলীগড়ত। প্ৰতিটো পৰিয়ালে যিয়ে যেনেকৈ পাৰে প্ৰয়োজনীয় সামগ্ৰীখিনি টোপোলা বান্ধি পানী ফালি ফালি এটুকুৰা ওখ স্থানৰ সন্ধানত ঢাপলি মেলিছে। যিটো মাথাউৰিৰ ধোঁৱা দেখিছে, সেই যিখিনি ধান আছিলে এতিয়া ধানখিনি নষ্ট হ'ব। পিছফালৰ যিখিনি ৰাইজ আছে, ৰাইজৰ ঘৰ দুৱাৰ উটি যোৱাৰ সম্ভাৱনা আছে। যোৱাবাৰতো বহুতৰ ঘৰ উটি গৈছে। এতিয়া দেখি পাইছোঁ যে বানপানীয়েতো গোটেইখিনি ডুবুৱাই নিলেই, আৰু এতিয়া মাথোৱাৰীটো ভাঙিছে। কিন্তু এই মাথোৱাৰীটো ভাঙি পেলাই এতিয়া যিখিনি ইয়াত ভিতৰত থকা মানুহখিনি যিখিনি আছে, সেই তেওঁলোকক যদি অসম চৰকাৰ বা কোনোবা প্ৰশাসনে যদি তেওঁলোকক উদ্ধাৰ কৰি নানে, তেওঁলোকে আৰু কিছু সময়ৰ পাছত তেওঁলোক আহিব নোৱাৰিব। নিপকুৰ হাইড্ৰ' ইলেক্ট্ৰিক প্ৰকল্পই এবাৰ ডুবা নহয় বহুবাৰ এনেদৰে পানী এৰি দিয়াত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। কিছুদিন পূৰ্বে পানী শুকোৱাৰ লগে লগে অস্থায়ী শিবিৰৰ পৰা ঘৰলৈ উভতি গৈছিল এইসকল গঞা। ঘৰখন থান ঠিক লগাবলৈ নাপালেই পুনৰ নিপকুৱে খুলি দিলে পানী। বৰ্তমান সাগৰ সদৃশ পৰিৱেশ। নিপকুৰ অবিবেচকী কান্ত জ্ঞানহীনতাৰ বাবেই পানী এৰাৰ পাছতে দুৰ্গতিৰ অন্ত পৰা নাই নুমলীগড়ৰ বানপীড়িতৰ। চৰকাৰ তথা প্ৰশাসনে উচিত ব্যৱস্থা গ্ৰহণ নকৰিলে সকলো নিঃশেষ হৈ যাব এইসকল বন্যাতৰ। নুমলীগড়ৰ পৰা প্ৰণৱজ্যোতি শইকীয়া, নিউজ 18, অসম নৰ্থ ইষ্ট।